Hello viewers, welcome to EduAid classroom. So বহুতৰে half yearly হল, বহুতৰে আহিবলগীয়া আছে. So hope তোমালোকৰ preparation খিনি ভালকে চলিছে. আমি যিখন ডিস্ট্ৰিক্টৰ পেপাৰ পালো, তাত আমি দেখা পালো যে নিউ প্যাটাৰ্নৰ MCQ খিনি তেওঁলোকে দিছে আৰু বহুতে আমাক কমেন্টত কৈছিলা যে লং ৱাক টু ফ্ৰীডম নেলসন মেণ্ডেলা চেপ্টাৰ 2 যদি কেইটামান MCQ আপোনালোকে দিব পাৰে. So আজিৰ EduAid classroomৰ এইটো ভিডিঅ'ত নেলসন মেণ্ডেলা লং ৱাক টু ফ্ৰীডমৰ কেইটামান নিউ প্যাটাৰ্ন MCQ আমি সলভ কৰিবলৈ চেষ্টা কৰো আৰু চাও কিদৰে আমাৰ এই ভিডিঅ'টোৱে আমাৰ প্ৰিপাৰেচনত হেল্প কৰিব পাৰে. সো হোপ তোমালোকৰ কাৰণে ভিডিঅ'টো বেনিফিচিয়াল হ'ব. পলম নকৰি আৰম্ভ কৰিছো. যিখিনি কোৱেশ্চনছ আমি পাওঁ that questions খিনি দিব খুজিছে এনেকে প্ৰথম কোৱেশ্চনটো অলপ মন কৰিবা. ভাল লাগিছে কোৱেশ্চনটো যে য'ত কৈছে নেলসন মেণ্ডেলা's attitude towards his boyhood freedom can be summed up as. খুব ধুনীয়া প্ৰশ্ন যে নেলসন মেণ্ডেলাৰ কনসেপচুয়ালি যাবা বস্তুটো মনে মনে এবাৰ কথাটো ভাবাচোন. নেলসন মেণ্ডেলাই নিজৰ বয়হুড ফ্ৰীডমটো কি বুলি ভাবিছিল? তেওঁ প্ৰথমতে ভাবিছিল যে তেওঁৰ কোনো ধৰণৰ মানে ফ্ৰীডম লৈ ডিজায়াৰ নাছিল বিকজ হি থট হি ৱাজ বৰ্ন ফ্ৰী. গাঁৱলীয়া ল'ৰা এজন গাঁৱত যদি হাঁহি ফূৰ্তি কৰি খেলি ফুৰিছে, দেৰ ইজ নো ৰেষ্ট্ৰিকশ্যন এট অল. তো তাক আমি কেনেকে কওঁ? তাক অপশ্যনছ খিনি কি দিছে? বিং সেলফ সেন্টাৰ্ড, বিং নাইভ, বিং ফুলিশ, বিং কনসিডাৰেট অফ আদাৰ্স. Now ইয়াতে আমি সেলফ সেন্টাৰ্ড ক'ব নোৱাৰো. এইটো অপশ্যন আই থিংক আমি এলিমিনেট কৰিম. বিং নাইভ, দ্যাটস such a nice word. শুনিছা চাগে বহুতে নাইভ মানে কি? বহুত ইনোসেন্ট, লাগাতকে একদম হট. সো ইয়াতে চাগে তেওঁ তেনেকুৱাই আছিল, একদম পিয়ৰ অনেষ্ট জেনুইনলি. তেওঁ একো ভাবা নাছিল যে মোৰ ফ্ৰীডম কাঢ়ি লৈ যোৱা হৈছে, কলা মানুহখিনিৰ ফ্ৰীডম নাই আফ্ৰিকাত. হি ৱাজ নট এট অল এৱেৰ অফ দেট. এতিয়ালৈকে এই অপশ্যনটো বেটাৰ লাগিছে. বিং ফুলিশ, মূৰ্খ আমি ক'ব নোৱাৰো কাৰণ তেওঁ এইটো শৈশৱৰ এটা বিলিভ আছিল যে মই একদম ফ্ৰীয়ে হয়, কোনো ধৰণৰ ৰেষ্ট্ৰিকশ্যন নাই. সো এইটো আই থিংক মোৰ বোধেৰে ভুল হ'ব. সো বিং কনসিডাৰেট অফ আদাৰ্স, বেলেগক লৈ তেওঁ এইটো কনসিডাৰেট নাছিল সেইখিনি সময়ত. সো উই উইল গো উইথ ইট ইজ টু বি বিং নাইভ কেন বি দ্য বেষ্ট পিক হিয়াৰ. কাৰণ তেওঁ বহুত প্লেইন সিম্পল একদম যাক আমি কওঁ সজা সহজ সৰল এটা মন্তব্য দিছিল. আই ৱাজ বৰ্ন ফ্ৰী, আই ডিডন্ট হ্যাভ এনি ডিজায়াৰ. নাইস কোৱেশ্চন, প্ৰিপেয়াৰ এনেকুৱা কোৱেশ্চনৰ কাৰণে আমি হোম কনসেপচুয়ালি টেক্সট বুকখন ভালকে পঢ়িলে ক্লিয়াৰ হৈ গৈ থাকিব. সিকুৱেন্স বেসড কোৱেশ্চন বহুতে দিছে. প্ৰসেসটো কি আমি আগতেও কৈছো. First of all, you try to find out which sentence can be the opening. It is sequence based question hoy. So it is from the comrades. Gote kita poriboi lagibo kuntu opening on ahe ami najanu. In the struggle that I learned the meaning of courage. It okonman major phale asile. On that lovely autumn day, I was accompanied by my daughter Zenani. That has to be before P. The policy of apartheid created a deep and lasting wound in my country. Eto হেৰিৰ ফালে নহয়. The sun shall never set on so glorious a human achievement. So প্ৰথমে তেওঁ কৈছে কিউ দি আৰম্ভ হ'ব. কিউ দি আমাৰ আৰম্ভ হ'ব যদি তোমালোকে টেক্সট বুকখন ভালকে পঢ়িছা. Based on that logic, we will eliminate B and C. So থাকিল আমাৰ দুটা অপশ্যন QS দুটা দিছে নহয়. এতিয়া QS হ'বই, the কিউৰ পিছত S আহিছে, the sun shall never set on, so QS আহিল. তাৰ পিছত policy of apartheid, then comes the courage. So it has to be the option called D. এনেকুৱা ধৰণৰ কোৱেশ্চনৰ টেক্সট বুক ৰিডিং ইজ এ মাষ্ট. আমি বাৰে বাৰে কওঁ কমন নহয় কনসেপ্টত যোৱা. টেক্সটখন ভালকে পঢ়ি যাবা. প্ৰত্যেকটো পৰীক্ষাতে তোমালোকে এইটো বস্তু দেখা পাইছা. If you have studied the text well, things will become much easier for you. Word meaning kind of question দিয়া দেখা গৈছে. A display of precision. What does the underlined word mean? পাৰিবা এইটো তোমালোকে নহয়. Precision মানে এটা হোমৱৰ্ক আমি সদায় আমাৰ ইংলিছৰ ক্লাছত দিওঁ, তোমালোকেও জানা. সো এই কোৱেশ্চনটো তোমালোকৰ থাকিল HW মানে হোমৱৰ্ক. ক'ত দিম? কমেন্ট সেকশনত. I will be waiting for your answer. কি হয় চাবা, টাইমলি, chaos, haphazard নে accuracy be the answer we are looking for. Moving on. How according to Mandela could, ভাল কোৱেশ্চন দিছে এইটো আৰু এটা, could an individual fulfill both the obligations in life? Mandela ছাৰৰ মতে এজন মানুহৰ দুটা অব্লিগেশ্যন. এইটো কোৱেশ্চন হয় ফ্যামিলি এণ্ড পিপল বা কান্ট্ৰি দ্যাট ইউ কেন কল ইট. এতিয়া কিয় কৈছে হাউ? প্ৰশ্নটোত ক'ত খেলিছে ৱাৰ্ডটো? হাউ ৱাৰ্ডটোত খেলিছে. কিদৰে পন্থাটো কথা কৈছে নহয়. কিদৰে এজন মানুহে নিজৰ দ্বৈত ডিউটি অব্লিগেশ্যনছ জীৱনৰ অব্লিগেশ্যনটো পালন কৰিব পাৰে. কেনেকে? ষ্ট্ৰেংথ এণ্ড কাৰেজ, ইনক্লিনেশ্যনছ এণ্ড এবিলিটিজ, ফ্ৰীডম এণ্ড ষ্ট্ৰেংথ,
family and nation. তেওঁ কৈছিলে মেণ্ডেলা ছাৰে যদি তোমালোকৰ মনত আছে যদি এজন মানুহ উইলিং হয় যদি এজন মানুহৰ ইচ্ছা আছে ইনক্লিনেশনস মানে ইচ্ছা আৰু তেওঁৰ যদি এবিলিটিজ আছে তেওঁ এই দ্বৈত কৰ্তব্য পালন কৰিব পাৰে সো অপশন উড বি বি দেখা পাইছা কোৱেশ্চনৰ প্যাটাৰ্ন আমি কেনেকে ধৰণে পাই আছো why does আকৌ এটা ভাল প্ৰশ্ন কিয় বুলি কৈছে নহয় why does Mandela mention various historical figures এই কিতাপখনত বহুত ফটো আছে অলিভাৰ টাম্বুছ ওয়াল্টাৰ সিসিলুস এইবিলাকৰ নামবিলাক কিয় দিছে বুলি কৈছে তো show that black South African do not lack courage acknowledge their efforts পঢ়িলো অপশনস কেটা acknowledge their efforts in the struggle against apartheid illustrate that character is hardened by difficult circumstances suggest that apartheid had no point to hobo নোৱাৰে বাৰু so options most important আমাৰ best pick আমি কোনটো কৰিম তো ইয়াতে মেবি তেওঁ কৈছে কি তেওঁলোকক এটা কৃতিত্ব দিব কাৰণে নহয় জানো that acknowledge the air efforts in the struggle against freedom going with option B এই প্যাটার্নটো what do you understand by the term an extraordinary human disaster কি কৰিছে 1 2 3 4 ডি অপশনস এনেকে দিছে extraordinary human disaster মানে of course policy of apartheid থাকিবই লাগিব 2 থাকিবই লাগিব ও গোটেকিটাতে আছে নহয় সো অকনমান আৰু বিচাৰিব লাগিল ৰেশিয়াল ডিসক্ৰিমিনেশন থাকিবই লাগিব সো 1 is should be there সো আমি ডি কাটিলু তাৰ পিছত কি কৈছে equal rights to both equal rights to নহয় 3 থাকিব নোৱাৰে 1 2 4 আছে নে অপশন 1 2 4 be the answer we are looking for nice এনেকে কৰিবা হা this is what we call the process of elimination ভালকে প্ৰশ্নটো পঢ়িবা এডুএডৰ আমি আগৰ ভিডিওস বিলাকতো কৈছো সো in fact বহুতবাৰ কোৱা হৈছে কথাটো যে if you try to apply that যিসকলে আমাৰ ভিডিওস ৰেগুলাৰলি চাই আছে তেওঁলোকে জানে what we call the elimination process আৰু লগতে তোমালোকক জনাই থৈ দিও যে EduAid HSLC exam success batch registration is also going on যদি তোমালোকে ভাবিছা ফাইনাল ৰিভিশনৰ কাৰণে EduAid ৰ লগত জড়িত হও সো আজিই তোমালোকে ৰেজিস্টাৰ কৰা আৰু এটা সুবিধা যিখিনি আমি দিবলৈ গৈ আছো সেইখিনি এভেইল কৰিব পাৰিবা মুভিং অন pick out the option আৰু এটা নিউ প্যাটাৰ্ন কোৱেশ্চন pick out the option that classifies fact and opinions fact মানে কি যেটো কিতাবত তথ্যটো দিয়া আছে opinion মানে মতামত জানা তোমালকে so the speaker of the text is Nelson Mandela একদম fact হয় 1 2 fact হবই লাগিব so 1 যদি ফ্যাক্টত নাই দিয়া এটো সি আমি কাটিলু তো তাৰ পিছত কি কৈছে Nelson Mandela ruined his family life for the country to opinion হব পাৰে কাৰোবাৰ opinion যে তেখেতে তো নিজে কোৱা নাই মোৰ জীৱন ধ্বংস হৈ গৈছে দেশৰ কাৰণে তো 2 is an opinion to opinion ওতে রাখা হইছে নহয় সি তো আমি কাটিছুৱে everyone has different perception of opinion freedom that is also opinion the concept of freedom changes as one grows up that is also an opinion so it should be fact 1 opinion 2 3 and 4 be the answer ভাল টাইপ হব পাৰা ধৰণৰ কোৱেশ্চনস এনুকাৰ নতুন প্যাটাৰ্ন মতে moving on Mandela was prevented by fill in the blanks from fulfilling his obligations his imprisonment নহয় his people to নহয় the newly elected government কেতিয়াও বাধা নিদিব it should be regime white rule নহয় যেটো আমাৰ এপাৰথাইডৰ সময়ৰ কথা কৈছে d is the best pick here man's goodness is a flame that can be hidden but never extinguished এই লাইনটোৰ পৰা এটা টোন বেস কোৱেশ্চন দিছে বা টোন ঠিক নহয় হোৱাট কোৱালিটি মেণ্ডেলা ছাৰৰ আমি কি কোৱালিটি ইয়াতে গম পাইছো হোৱাট কোৱালিটি অফ মেণ্ডেলা ডাজ দিস সেন্টেন্স শো এই বাক্যটো দি পেলাই এইবিলাক হৈছে নতুন নতুন প্যাটাৰ্নৰ কোৱেশ্চন ৰিজলভ ফৰ্টিটিউড পাৰসিভাৰেন্স অৰ অপটিমিজম ফৰ্টিটিউড বহুতে অকনমান ওয়ার্ডটো টান পাব পৰা ফৰ্টিটিউড মানে হল কাৰেজ নহয় পাৰসিভাৰেন্স মানে ধৈৰ্য সহকাৰে থাকা বাট ইয়াতে তেওঁ কি কৈছে আশা দেখুৱাইছে যে মানুহৰ যেটো ভাল গুণ হেতু এটা শিখাৰ দৰে লুকাইটো ৰাখিব পাৰি কেতিয়াও নুমাই না যায় সো দ্যাট ইজ অফ অপটিমিজম তোমালোকে জীৱনত সদায় অপটিমিস্টিক হবা দেই আশাবাদী হবা একো নাই দুই এটা পৰীক্ষাত নম্বৰ কম পাই গলে একো দুনিয়া খতম হৈ না যায় বি ভেৰি কেয়াৰফুল যে তোমালোকে নিজৰ প্ৰচেষ্টা কৰা বেষ্ট ট্ৰাই কৰা কালাম ছাৰে কোৱাৰ দৰে ইফ ইউ ওয়ান্ট টু শাইন লাইক দ্য সান ফাৰ্স্ট ইউ নিড টু বাৰ্ন লাইক দ্য সান নহয় চেষ্টা কৰি যোৱা অপটিমিস্টিক হোৱা ভাল ফলাফল নিশ্চয়কৈ জীৱনত পাবা So moving on to the next question, what is Mandela's attitude towards his oppressor? মানে হোয়াইট সৰ প্ৰতি মেণ্ডেলা ছাৰৰ কেনেকুৱা ধৰণৰ এটিটিউড আছিল হোয়াইট সকলৰ প্ৰতি বা অপ্ৰেছৰ সকলৰ প্ৰতি তেওঁ আল্ট্ৰুইষ্টিক আছিল
লিবাৰেল আছিল, পেট্ৰনাইজিং আছিল, পেট্ৰনাইজিং মানে অকলমান ক্ৰিটিচাইজ কৰিছিল, কনডেনচেন্ডিং যাক আমি কওঁ, লিবাৰেল ফ্ৰী টাইপ নহয়, আল্ট্ৰিষ্টিক জেনাৰেছ নহয়, মেগনানিমাছ, য়েছ তেওঁ বহুত সহানুভূতিশীল আছিল, মানে হল জেনাৰাছ, সহানুভূতিশীল, ভাল শব্দ, ভকাবুলাৰী কেতিয়াবা দুই এজনৰ লগত খেলি দিয়ে, টান টান ৱাৰ্ড দি পেলাই, সো ইট ইজ মেগনানিমাছ, ইজ লাইক জেনাৰাছ, মানে তেওঁ কোনো ধৰণৰ হেট্ৰেট বিয়পাব খোজা নাছিল। ইনফেক্ট দুটা নেশ্যনেল এন্থেম গোৱা হৈছিল সেইদিনা, বাকী দুজন যে মানুহ শপত লৈছিল, এজন হোৱাইটছ আছিল, এজন ব্লেক আছিলে, সো দ্যাট ৰিয়েলি ৰিফ্লেক্টেড কি তেওঁৰ কোনো ধৰণৰ হেট্ৰেট বা জেলাচি তেওঁৰ মনত নাছিল টুৱাৰ্ডছ হিজ অপ্ৰেছাৰ, নহয় জানো? সো এইটো বস্তু তোমালোকে গম পালা। assertion reason যেটো দিয়া হৈছে, the formation of independent, equal and free South Africa was the result of sacrifices of countless men and women who had fought all their lives for this day. Mandela wished to thank them. Exactly hoy, it is the efforts of the former freedom fighters that led to the victory over apartheid policy and helped in, yes, exactly, I think we will go with the correct explanation, যে তেওঁলোকৰ আমি এফৰ্টটোক তো দিব লাগিব, so true, so it is the efforts of the former freedom fighters that led to the victory over apartheid policy and helped in restoring democracy. So তেওঁ মেণ্ডেলা ছাৰে বাৰে বাৰে কৈছে যে তেওঁলোকৰ আমি না কিবা কাউণ্ট কৰিব পাৰিম, না কিবা আমি তাক ৰিপ্লেচ কৰিব পাৰিম। সো এই প্ৰশ্নটো তোমালোকে ভালকে চাই মেলি কোনটো অপশ্যনত যোৱা কবাচোন। আৰু এটা আমি হোমৱৰ্ক তোমালোকলৈ দি থৈ দিলো, দুইটাই অপশ্যনে ষ্টেটমেণ্ট ঠিকে আছে, ৰাইট এক্সপ্লেনেশ্যন হয় নে নহয়, ইউ ট্ৰাই টু কমেণ্ট অন দ্যাট। Why did Mandela feel that oppressor must be liberated? ভাল প্ৰশ্ন। আৰু এটা লাষ্ট পেৰাগ্ৰাফৰ যেটো প্ৰশ্নটো দি সাম আপ কৰিছো ক্লাছটো, সো যত কৈছে because an oppressor is also not free to do anything, because an oppressor is a prisoner of hatred, কৈছে because an oppressor is locked behind the bars, oppressor to locked behind the bars নহয়, so bars of hatred হে word to লাগিব, all of the above আমি না যাও, so it has to be the option because an oppressor is a prisoner of hatred be the answer. ঠিক আছে, with this we sum up today's video. Nelson Mandela long walk to freedom, ভালকে পঢ়ি যোৱা, কিবা ডাউট থাকিলে জনাবা। All the best for your half yearly, take care, bye bye.